আপুনি হয়তো ভাবিছে ইণ্ডিয়া এলায়েন্স আৰু এন ডি এলায়েন্স কি আৰু চৰকাৰ কোনে গঠন কৰিব এই বিষয়ে হয়তো চাগে আপুনি ছ'চিয়েল মিডিয়াত বহুত চাৰ্চ কৰি চাই আছে কিন্তু এই ভিডিঅ'টো চাওক এই ভিডিঅ'টোত কমপ্লিট ডিটেইলছ চমুকৈ মই মুখেৰে আপোনালোকক কৈ যাম আপোনালোকে শুনিলে বুজি পাব পাৰিব নমস্কাৰ বৰ্তমান খুব চৰ্চিত হৈ আছে দুজন ব্যক্তি নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু চৰকাৰ কোনে গঠন কৰিব বিজেপিয়ে নে কংগ্ৰেছে তাৰো বৰ্তমান চৰ্চা চলি আছে কিন্তু আমি সকলোৱে জানো যে বিজেপিয়ে চৰকাৰ গঠন কৰিব কাৰণ বিজেপিৰ দ্বাৰা লিডিং যিটো এলায়েন্স যাক আমি এন ডি এ এলায়েন্স বুলি কওঁ সেই এন ডি এ এলায়েন্সে সংখ্যাগৰিষ্ঠতা লাভ কৰিবলৈ সক্ষম হৈছে টু হাণ্ড্ৰেড এণ্ড চেভেণ্টি টুখন আসন ক্ৰছ কৰি টু হাণ্ড্ৰেড এণ্ড নাইণ্টি টুখন আসন তেওঁলোকে লাভ কৰিবলৈ সক্ষম হৈছে আৰু চৰকাৰ গঠন কৰিবলৈ বৰ্তমান ৰেডি আৰু তাৰ পৰিৱৰ্তে যিটো ইণ্ডিয়া এলায়েঞ্চ আছিলে ইণ্ডিয়া এলায়েঞ্চে টু হাণ্ড্ৰেড এণ্ড থাৰ্টি ফ'ৰখন আসন লাভ কৰিবলৈ সক্ষম হৈছে কিন্তু টু হাণ্ড্ৰেড এণ্ড চেভেণ্টি টু ক্ৰছ কৰিবলৈ সক্ষম হ'ব নোৱাৰিলে যাৰ ফলত ইণ্ডিয়া এলায়েঞ্চে বৰ্তমান চৰকাৰ গঠন কৰিব নিজৰ চৰকাৰ গঠন কৰিব নোৱাৰিব কিন্তু সহযোগ কৰিব লাগিব বিজেপিত মানে বিজেপিৰ দ্বাৰা লিডিং যিখন গভাৰ্মেণ্ট হ'ব তাত সহযোগ কৰিব লাগিব এতিয়া কথা হ'ল কি এন ডি এলায়েন্স আৰু ইণ্ডিয়া এলায়েন্সৰ মাজত পাৰ্থক্য কি এন ডি এলায়েন্স হৈছে যিটো নেকি বিজেপি আৰু তেওঁলোকৰ মিত্ৰজোঁট বিজেপি আৰু কেইটামান ৰাজনৈতিক সংগঠন যেনে জে ডি ইউ আৰু টি ডি পি এনেকৈ কেইটামান ৰাজনৈতিক সংগঠনৰ মিত্ৰজোঁট তাক কওঁ এন ডি এ আৰু কংগ্ৰেছ তৃণমূল কংগ্ৰেছ আৰু আম আদমী পাৰ্টী এনেধৰণে এনেধৰণে এইকেইটা ৰাজনৈতিক সংগঠনৰ যিটো গোট সেইটো হৈছে ইণ্ডিয়া এলায়েন্স আৰু এতিয়া কথা হ'ল বিজেপি চৰকাৰে তেওঁলোকে নৰেন্দ্ৰ মোদী ডাঙৰীয়া বা অন্য বিজেপি যিসকল অমিত শ্বাহ তেওঁলোকে কৈছিলে যে আমি ফ'ৰ হাণ্ড্ৰেডখন আসন ক্ৰছ কৰিমেই বা কিন্তু ফ'ৰ হাণ্ড্ৰেডখন আসন ক্ৰছ কৰিবলৈ সক্ষম নহ'ল তেওঁলোকে ফ'ৰ হাণ্ড্ৰেডটোলৈ বহুত থাকি গ'ল টু হাণ্ড্ৰেড ফৰ্টিখন আসন লাভ কৰিবলৈ বিজেপিয়ে অকলে টু হাণ্ড্ৰেড ফৰ্টিখন আসন লাভ কৰিবলৈ সক্ষম হৈছে যিটো নেকি মেক্সিমাম এটা ৰাজনৈতিক দল হিচাপে তেওঁলোকে সকলোতকৈ বেছি আসন লাভ কৰিবলৈ সক্ষম হৈছে টু হাণ্ড্ৰেড ফৰ্টি কিন্তু টু হাণ্ড্ৰেড ছেভেণ্টি টু ক্ৰছ কৰা হ'লে বিজেপিয়ে নিজে চৰকাৰ গঠন কৰিব পাৰিলেহেঁতেন কিন্তু এতিয়া বিজেপিয়ে চৰকাৰ গঠন কৰিবলৈ জে ডি ইউ আৰু টি ডি পি এই দুটা ৰাজনৈতিক দলৰ লগত আঞ্চলিক দল হয়তো এই দুটা এই দুটা দলৰ লগত তেওঁলোকে মাৰ্চ কৰিব লাগিব এই দুটা দলৰ তেওঁলোকে সহায় ল'ব লাগিব যোন নেকি জে ডি ইউ হৈছে নীতিশ কুমাৰ জে ডি ইউৰ চীফ হৈছে নীতিশ কুমাৰ যিজন বিহাৰৰ চীফ মিনিষ্টাৰ হয় আৰু আনজন হৈছে চন্দ্ৰবাবু নাইডু তেওঁৰ যিটো দল আছে দল আছে সেইটো হৈছে টি ডি পি আৰু টি ডি পিয়ে আসন লাভ কৰিছে চৈধ্যখন আৰু জে ডি ইউ যিটো নেকি নীতিশ কুমাৰৰ দ্বাৰা লিডিং হয় তেওঁলোকে আসন লাভ কৰিছে বাৰখন এই বাৰখন আৰু চৈধ্যখন দুইখন লগাই ট'টেল ছাব্বিছখন এই ছাব্বিছখন আসন যদি এন ডি এ এলায়েন্স য' নেকি বিজেপি বিজেপি লিডিং যিটো এলায়েন্স তাৰ পৰা যদি মাইনাছ কৰি দিওঁ তেতিয়াহ'লে আসনৰ সংখ্যা হ'ব টু হাণ্ড্ৰেড ছেভেণ্টিখন টু হাণ্ড্ৰেড ছেভেণ্টিখন আসন যদি থাকি যাব যদি নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু ই এন ডি এ এলায়েন্সৰ পৰা ওলাই গুচি আহে তেতিয়া আসন কিমান থাকি যাব আসনৰ সংখ্যা হ'ব টু হাণ্ড্ৰেড ছেভেণ্টিখন তেতিয়া কিন্তু এন ডি এ বিজেপি এলায়েন্সে চৰকাৰ গঠন কৰিব নোৱাৰিব আৰু যদি ওলাই গুচি আহে আহি পেলাই যদি আমাৰ ইণ্ডিয়া এলায়েন্সৰ লগত সহযোগ কৰে তেতিয়াহ'লে চৰকাৰ কোনে গঠন কৰিব ৰাহুল গান্ধী ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰ গঠন হ'ব আৰু যদি নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু যদি বিজেপিৰ লগত থাকে তেতিয়াহ'লে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে দেশৰ প্ৰধানমন্ত্ৰী হ'ব মই নিউজ চেনেল আৰু এডুকেশ্যনৰ যিবিলাক প্লেটফৰ্ম আছে ষ্টাডি আই কিউ যিখিনি তথ্য সংগ্ৰহ কৰিছোঁ সেই তথ্যখিনিৰ ওপৰত ভিত্তি কৰি মই কৈছোঁ মই নিজেই কোনো তথ্য ইয়াত মই উপস্থাপন কৰা নাই ঠিক আছে কৰিব